Hello guys, মই ৰঞ্জি আপোনালোকৰ সমুখলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছো। গাইজ, আপোনালোকে ভেন্দিটো বহুত ধৰণে খাইছে, গতিকে আজি মই যেনেকৈ বনাওঁ এবাৰ তেনেকৈ খাই চাব। বিশ্বাস কৰক, এই ৰেচিপিটো খুব টেষ্টি হয়, আপোনালোকে এবাৰ বনাই খাই চাব, তেতিয়া গম পাব। গতিকে মই কেনেকৈ বনাওঁ আপোনালোকক জনাম। তাৰ কাৰণে মই লৈছোঁ দুটা ডাঙৰ পিঁয়াজ, এনেকৈ কাটি কাটি লৈছোঁ, সৰু সৰুকৈ খুলি লৈছোঁ পিঁয়াজৰ বাকলিটো এনেকৈ। তাৰপিছত আমি লৈছোঁ এই আলু, অকণমান ভেন্দি, তাৰপিছত লৈছোঁ এটা ডাঙৰ বিলাহী, এয়া কাটি লৈছোঁ, আৰু এয়া পিঁয়াজ আৰু আদা নহৰু, তেজপাত, কেঁচা জলকীয়া, শুকান জলকীয়া, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ। আৰু আমাৰ কেৰাহীত তেল গৰম হৈ গ'ল, এতিয়া আমি ইয়াতে আমাৰ পিঁয়াজখিনি ভাজি লওঁ। পিঁয়াজখিনি প্ৰায় 75-80% ভাজি ল'ব লাগিব। আমাৰ পিঁয়াজ ভজা হৈ গৈছে, এতিয়া আমি আমাৰ এই পিঁয়াজখিনি আমি ধুনীয়াকৈ কাঢ়ি ল'ম। আমি একেখিনি তেলতে আকৌ আমাৰ কাটি ৰখা ভেন্দিখিনি ধুনীয়াকৈ দি দিম। ভেন্দিখিনি দিম অকণমান হালধি, হালধিখিনি দি ভেন্দিখিনিও আমি 70-80% ভাজি ল'ম। এতিয়া আমাৰ ভেন্দি ভজা হৈ আছে, আমাৰ ভেন্দিখিনি ভজা হৈ গৈছে, আমি এতিয়া ভেন্দিখিনি কাঢ়ি ল'ম। আমি ভেন্দি ভজাৰ তলতে দুটা তেজপাত দি লৈছোঁ, তেজপাতকেইটা আমি ভালকৈ ফুটিবলৈ দিওঁ। তাৰপিছত আমি দিম তিনিটা শুকান জলকীয়া। ইয়াৰ পিছত দিম আমাৰ কাটি ৰখা পিঁয়াজ কেইটুকুৰা। এতিয়া আমি দিম আমাৰ খুন্দি ৰখা আদা ৰচুনটো। তাৰপিছত আমি দিছোঁ আমাৰ কাটি ৰখা কেঁচা জলকীয়া কেইটা আৰু কাটি ৰখা বিলাহী। এই আমাৰ পিঁয়াজৰ পৰা তেল আৰম্ভ কৰি দিছে, এতিয়া আমি দিম আমাৰ বাকী থকা মছলাখিনি আৰু নিমখ হালধি। এই আমাৰ মছলাখিনি ভজা হৈ গ'ল, এতিয়া আমি দিম ইয়াতে অকণমান পানী। পানী প্ৰায় আধা গিলাচ দিছিলোঁ। এতিয়া আমি ইয়াত দি দিম আমাৰ কাটি ৰখা আলু কেইটুকুৰা। এতিয়া আমি এই আলুখিনি সিজিবলৈ দিম, আলুখিনি সিজি হোৱালৈকে ইয়াত অকণমান পানী দি পেলাই উতলাম। এয়া আমাৰ আলুখিনি খুব সুন্দৰকৈ উতলি আছে, এতিয়া আমি ইয়াত দি দিম আমাৰ কাটি ৰখা বিলাহীখিনি। বিলাহীখিনি দি আমি 2 মিনিটমান আকৌ উতলিবলৈ দিম। আমাৰ বিলাহীখিনি প্ৰায় সিজিয়ে গৈছে, এতিয়া আমি দিম আমাৰ ভাজি ৰখা ভেন্দিখিনি।
ভেন্দিখিনি দি 2 মিনিটমান উতলাই ললো। এতিয়া আমি দিম আমাৰ ভাজি ৰখা পিয়াজখিনি। একেবাৰে শেষত আমি দিম আমাৰ আধা চামুচমান গৰম মছলা। এয়া চাওক আমাৰ ভেন্দিৰ তৰকাৰীখন প্ৰায় ৰেডি হৈয়ে গ'ল। এতিয়া আমি এইখিনি নমাই থ'ম। এয়া বন্ধুসকল আমাৰ ভেন্দিৰ চব্জিখন ৰেডি হৈ গ'ল। আপোনালোকে বনাই পেলাই খাব, কেনে লাগে জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু আপোনালোকে যদি মোৰ চেনেলটোলৈ আজি প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। আকৌ মই লগ পাম আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ'লৈ। তেতিয়ালৈকে বাই বাই।